এখন অৰণ্যত এটা কাউৰীয়ে বহু সুখেৰে জীৱন যাপন কৰি আছিল কিন্তু এদিন ইফালে সিফালে ঘূৰি ফুৰোতে সি এটা ৰাজহাঁহ দেখা পালে আৰু সেইদিন ধৰি তাৰ মনত অশান্তিয়ে বাস বান্ধিবলৈ আৰম্ভ কৰিলে সি সদায় ভাবিবলৈ ধৰিলে যে সি ইমান কলা অথচ ৰাজহাঁহটো সম্পূৰ্ণ বগা ৰাজহাঁহতকৈ সুখী চৰাই চাগে এই পৃথিৱীত আৰু কোনোৱেই নাই এদিন কাউৰীটোৱে ৰাজহাঁহটো খোলক ধৰি তাৰ খেদ প্ৰকাশ কৰিলগৈ তেতিয়া ৰাজহাঁহটোৱে ক'লে তুমি হ'বলা মোক সুখী বুলি ভাবিছা নহয় যিদিনা মই এটা ভাটৌ দেখিবলৈ পালোঁ সেইদিন ধৰি মই সুখেৰে থাকিব পৰা নাই কেৱল এটা ৰঙেৰে মই কেনেকৈ সুখী হৈ থাকিব পাৰিম কোৱা ভাটৌৰ দুটা ৰং আছে মোৰ ধাৰণা গোটেই পক্ষীবোৰৰ ভিতৰত চাগে ভাটৌটোৱেই আটাইতকৈ ধুনীয়া চৰাই ৰাজহাঁহৰ কথা শুনি কাউৰীৰ অশান্তি আৰু বৃদ্ধি পালে বহু চেষ্টা কৰি কৰি ভাটৌৌৌটো বিচাৰি উলিয়ালে আৰু মনত দুখৰ কথা কৈ শুনালে কাউৰীৰ কথাখিনি শুনি ভাটৌটোৱে ক'লে তুমি মোক কেনেকৈ সুখী বুলিয়ে ভাবিব পাৰা মই সুখীয়েই আছিল কিন্তু যিদিনা মই এটা ময়ুৰ দেখিবলৈ পালোঁ সেইদিন ধৰি অকণো সুখী অনুভৱ হোৱা নাই কেনেকৈ মই দুটা ৰঙেৰে সুখী হ'ব পাৰিম কোৱা ময়ুৰৰ কেৱল এটা বা দুটা ৰঙেই নহয় তাৰ গোটেই গাৰ বিবিধ ৰঙীৰে আৱৰি আছে কাউৰীটোৱে বিচাৰি বিচাৰি এখন চিৰিয়াখানাত এটা ময়ূৰ দেখা পালেগৈ তাক চাবলৈ বহু মানুহৰ বেৰি থৈছে তাকে দেখি কাউৰীটো নিজক লৈ আৰু অধিক দুখ লাগি থাকে মানুহবোৰ যোৱালৈ সি উপেক্ষা কৰি থাকিল মানুহবোৰ যোৱাৰ পাছত সি ময়ূৰক ক'লেগৈ তুমি বিবিধ ৰঙীৰে দেখিবলৈ ইমান ধুনীয়া প্ৰতিদিনে হাজাৰ হাজাৰ মানুহে তোমাক চাবলৈ আহে মোক দেখিলে মানুহে মূৰ সিফাল কৰি ঘূৰাই দিয়ে এই পৃথিৱীত তোমাতকৈ সুখী চৰাই চাগে আন কোনোৱেই নাই কাউৰীৰ কথা শুনি ময়ূৰে হুমুনিয়া শাকাৰী ক'লে এৰা ময়ো সদায় ভাবিছিলোঁ ময়েই চাগে আটাইতকৈ সুখী আৰু ধুনীয়া চৰাই কিন্তু মই সেই ধুনীয়া বাবেই মানুহে বন্দী কৰি মোক চিৰিয়াখানাত ৰাখিলেহি চিৰিয়াখানাখন ভালকৈ বহুত দিন মন কৰাৰ পাছত এতিয়া মই ভাবোঁ কাউৰীয়ে চাগে আটাইতকৈ সুখী চৰাই কাৰণ কাউৰীক কোনেও বন্দী কৰি নথয় এতিয়া মোৰ মনলৈ ভাৱ আহে ময়ো যদি কাউৰী হ'লোহেঁতেন মই নিজৰ ইচ্ছাৰে যলৈকে মন যায় তালৈকে মুক্তভাৱে যাব পাৰিলোহেঁতেন